pulang sobat ke first silver play button. Hello guys, welcome back to my channel. Aru aze video to bahut exciting ase because aji moi dekham Tezpur first silver play button. Yes, etiamo goi asu silver play button to unboxing koribole aru apnaloke sao complete sao video to jate apnaloke olopu miss nokoy. Aru let's get started. মই এতিয়া যাবলে ওলাইছিল একচুয়ালি কিন্তু মই মোৰ লগ পালে মোৰ সাবস্ক্রাইবারসক আৰু সবেই জানে মই সাবস্ক্রাইবারসক কিমান ভাল পাওঁ আৰু গিভাৱে আহি আছে তো মোৰ সাবস্ক্রাইবারস আছে এক হল হ্যালো সো ফাইনালি জুনা কোন চ্যানেলটো সাবস্ক্রাইব কৰি দিবা সবেই সাবস্ক্রাইব কৰি দিবা সো ইয়া সাবস্ক্রাইবার মৰম আৰু আপোনালোকো তেনেকে সাবস্ক্রাইব কৰি দিবা আৰু এতিয়া আপোনালোকে ভিডিওটো কমপ্লিট চাওক মই গৈ আছো সিলভাৰ প্লে বাটন আনবক্সিং কৰিবলৈ আৰু এতিয়া মই গৈ আছো আমাৰ ফার্স্ট সিলভাৰ প্লে বাটন আৰু ফার্স্ট টাইম মই এক্সপেৰিয়েন্স কৰিম কেনেকুৱা হয় কি হয় কাৰণ সব ইউটিউবাৰ এটা সপোন থাকে ধৰক সিলভাৰ প্লে বাটন পাবলৈ বা এনেকুৱা এটা সিলভাৰ প্লে বাটন পোৱাটো নতুন ইউটিউবাৰ হিচাপে বহুত এটা ডাঙৰ কথা সো ইয়েস এতিয়া আমি গৈ আছো সিলভাৰ প্লে বাটনটো লৈ আৰু মোৰ লগত আছে মোৰ ফ্ৰেণ্ড অঞ্চল আৰু এতিয়া আমি লোকেশনত যাম লোকেশনত গৈ আনবক্সিং কৰিম আপোনালোকে কমপ্লিট ভিডিঅ'টো চাব বিকজ ভিডিঅ'টো বহুত এক্সাইটিং আছে আৰু বহুত বঢ়িয়া হ'ব সো ইয়েস আপোনালোকে কমপ্লিট ভিডিঅ'টো চাব আৰু এতিয়া আমি গৈ আছো লোকেশ্যন এটা যিহেতু লকডাউন সেইকাৰণে য'ত ত'ত যাব নোৱাৰোঁ চ' আমি নৰ্মেল পথাৰ এটাত গৈ ৰেকৰ্ডিং কৰিম সো ফাইনেলি আমি লোকেশ্যনত আহি গৈছোঁ পিছপিনে আমাৰ তেজপুৰ আছে আৰু এইটো ৰূপমৰ বাহিৰত আছোঁ এইটো পথাৰত প্ৰায় আপোনালোকে দেখিছে ইয়াতে মেলা লাগি থাকে প্লাছ এইখিনি বহুত ভাল ভিউ আছে আৰু আমি ক'তো যাব নোৱাৰোঁ যিহেতু লকডাউন হৈ আছে তো ফাৰ্ষ্ট প্ৰথম কথা কৈছোঁ এইটো পিছপিনে আছে আমাৰ তেজপুৰ আৰু মোৰ বাইকত আছে ফাৰ্ষ্ট ইউটিউব প্লে বাটন চিলভাৰ সো যিহেতু মই এইটো লোকেশ্যনত ফাৰ্ষ্ট টাইম আহিছোঁ আৰু মোৰ গাৰ্লফ্ৰেণ্ড আহিছে মোৰ বেষ্টফ্ৰেণ্ড আছোলে আৰু ইয়াৰ ইমান ধুনীয়া ভিউ আছে আৰু মই একচুৱেলি মই কৈ নিদিওঁ এইটো কোনখিনি জেগা কাৰণ আমি নিবিচাৰোঁ বেলেগে আহি ইয়াত মটন কি কৰক আৰু আমাৰ অহা বন্ধ হওক সো ইয়াস এইখিনিতে কেতিয়াবা কেতিয়াবা ভিডিঅ' বনাব কিন্তু আমি নকওঁ এইটো কোনখিনিতে আছে বাট ইমানেই কম এইটো পিছপিনে তেজপুৰ আছে সো ফাৰ্ষ্ট আমি অলপ এনজয় কৰি লওঁ চিনেমেটিক ভিউ তাৰপিছত দেখাই আছোঁ ইউটিউব প্লে বাটন য়েছ আজি আপোনালোকে দেখিব পাইছে মই ব্লেক এণ্ড হোৱাইট পিন্ধি আছোঁ এইটো মোক কৈছিলে মোৰ ছাবস্ক্ৰাইবাৰ মৌচুমী দেৱী বতা দে চ' থেংক ইউ তোমাৰ লাভ এণ্ড ছাপৰ্টৰ কাৰণে তেনেকে ছাপৰ্ট কৰি যাবা আৰু মৌচুমীয়ে মোক মেছেজ কৰি কৈছে যে ব্লেক জিন্স আৰু হোৱাইট শ্বাৰ্ট তো য়েছ মই পিন্ধি লৈছোঁ আৰু মই মোৰ ছাবস্ক্ৰাইবাৰৰ কথা শুনোৱে তো আপোনালোকৰ যদি কিবা কুৱেৰিজ থাকে যিকোনো থাকে তেজপুৰৰ হয় অসমৰ হয় আপোনালোকে মোক ক'ব যে কি কৰিব লাগে কেনেকৈ কৰিব লাগে বিকজ মোৰ নতুন নতুন ইউটিউব চেনেল তো আজি দেখাই আছোঁ ফাৰ্ষ্ট ইউটিউব প্লে বাটন ইয়াতে আছে আহক रुको जरा सबर करो बोला धक्का मुक्की नहीं करने का खोल दो सो फाइनली यूट्यूब प्ले बटन आएगा से फिनिशिंग नागिन निकाली मुन्ना पे डोला लगला पूरा खुली दिखाया तो अपन का साबो पड़े तो बता मारिया से उड़ी जाबो সো এইটো চাব পাৰে এম এন ভিডিঅ'গ্ৰাফি চ' এই ভিডিঅ'গ্ৰাফিৰ ফটো ইয়াৰ যোনটো চেনেল লিংক আছে মই ডেছক্ৰিপশ্যনত দি আছোঁ আপোনালোকে চেক কৰিব পাৰে আৰু ফাৰ্ষ্ট টাইম মই চুই আছোঁ চ' মই বিচাৰোঁ ছাপৰ্ট কৰক আৰু সোনকালে যাতে মোৰো আহি যাওক এনেকৈ আৰু ই যেনেকৈ ছাপৰ্ট পাইছে ময়ো ছাপৰ্ট পাবলৈ তো আৰু এম এন ভিডিঅ'গ্ৰাফিৰ যোনজন ইউটিউবাৰ হয় মোৰ ইচ্ছা দিয়া আছে কেমেৰা ধৰি আছে তো দেখা দিয়ে একবাৰ আপুনি আপোনাক হেল্ল' ফ্ৰেণ্ডছ চ' ইয়াৰ 100K ছাবস্ক্ৰাইবাৰ প্লাছ হৈ গ'ল আৰু বহুত জল্দি মোৰো হৈ যাব হ'গা কি নাই হ'গা জৰুৰ হ'গা क्या बोलो बहुत अच्छा लग रहा है क्योंकि ऐसा नहीं लग रहा है कि इसका है मेरा ऐसा लग रहा है सबका है क्योंकि हम लोग बहुत मेहनत किया है पहले से अभी इसके साथ मेरा फ्रेंडशिप 6 ईयर्स हो गया इसने भी यूट्यूब चैनल खोला था इसने अपना पूरा मेहनत किया है तो अभी थैंक यू सो मच गाइस हम लोग को सपोर्ट करने के लिए अब ये आ गया इसके बाद इसका आएगा गोल्डन प्ले बटन और मेरा आएगा सिल्वर प्ले बटन सो अपना लोगों का सपोर्ट बहुत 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 मैटर करे तेजपुर हम हो प्लीज़ सब्सक्राइब कर दो सो येस गाइस आपनलोगे देखिबा पाले फर्स्ट सिल्वर प्ले बटन आमार तेजपुर আৰু এনেকৈ ছাপোৰ্ট কৰি থাকিব আপোনালোকৰ ছাপোৰ্ট বহুত মেটাৰ কৰে অসমৰ আৰু তেজপুৰৰ ৰাইজৰ চ' থেংক ইউ ছ' মাছ আৰু পুনৰ লগ পাম নতুন এটা ব্লগত তেতিয়ালৈকে ষ্টে টিউন্ড